নমস্কার মই প্ৰণীতা সুতিয়া আপুনি চাই আছে কৃষি জাগৰণ অসম কৃষি আৰু ব্যৱসায় বাণিজ্য সম্পৰ্কীয় বিভিন্ন গুৰুত্বপূৰ্ণ খবৰৰ হৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো প্ৰথমে চাওঁ হক হেডলাইনছ এগ্ৰি ষ্টাৰ্টআপ কনক্লেভ আৰু কৃষক সন্মিলন মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পূজাৰ বতৰতে গ্ৰাহকলৈ সুখবৰ পুনৰ হ্ৰাস পালে সোণৰ দাম ভাৰতত এপলে আৰম্ভ কৰিলে আইফোন 14ৰ নিৰ্মাণ চেন্নাইৰ সমীপৰ ফক্সকনৰ প্লাণ্টত আৰম্ভ কৰিছে আইফোন 14ৰ নিৰ্মাণ অক্টোবৰৰ পৰা সলনি হ'ল ডেবিট ক্ৰেডিট কাৰ্ডৰ নিয়ম অধিক দ্ৰুত আৰু সুৰক্ষিত হ'ব ই পেমেণ্ট আৰু চি এম আই পিপিৰ অধীনত নলবাৰী জিলা কৃষি বিভাগৰ উদ্যোগত বৃক্ষৰোপণ কাৰ্যসূচী অব্যাহত আগবাঢ়িছো বাতৰিৰ মাজলৈ আৰম্ভণিতে ভাৰতীয় অৰ্থনীতিৰ এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰতীয় অৰ্থনীতিত কৃষি ষ্টাৰ্টআপৰ অপৰিহাৰ্য ভূমিকাক উদযাপন কৰিবলৈ আয়োজন কৰা হৈছে এক বৃহৎ সন্মিলন কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ৰ ডি এন এফ ডব্লিউ এ 17 আৰু 18 অক্টোবৰত এগ্ৰি ষ্টাৰ্টআপ কনক্লেভ আৰু কৃষক সন্মিলন বেদন্ত কৃষি পৰিষদীয় অৰ টেকনিক আয়োজন কৰিছে সন্মিলনখন নতুন দিল্লীৰ পোচা মেলা খেলপথাৰত উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই অনুষ্ঠানটোতে চৰকাৰে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ বহুপ্ৰত্যাশিত দ্বাদশ কিস্তিও মুকলি কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে সন্মিলনখন হৈছে এক জ্ঞান উৎসৱ য'ত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ বিষয়া বহুল পৰিসৰৰ ষ্টাৰ্টআপ ইনকিউবেটৰ এফ পি অ' শিক্ষাবিদৰ লগতে সমগ্ৰ দেশৰ কৃষি ব্যৱসায় ইনকিউবেটৰকে ধৰি বিভিন্নজনে মত বিনিময় কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে 17 অক্টোবৰত নতুন দিল্লীৰ আই এ আৰ আই পোচা মেলা গ্ৰাউণ্ডত পুৱা 11 বজাৰ পৰা দুপৰীয়া 2 বজাৰ ভিতৰত অনুষ্ঠানটো উদ্বোধন কৰিব আৰু মূল ভাষণ প্ৰদান কৰিব এই অনুষ্ঠানটোত প্ৰায় 15,000 ষ্টাৰ্টআপ আৰু 13,500 কৃষকৰ লগতে কৃষিৰ বিভিন্ন ক্ষেত্ৰত কাম কৰি থকা 300টা ষ্টাৰ্টআপ দলে অংশগ্ৰহণ কৰিব বুলি অনুমান কৰা হৈছে জনাইছো এক ভাল খবৰ আন্তৰ্জাতিক বজাৰত আজি অৰ্থাৎ 4 অক্টোবৰ 2022ত সোণ আৰু ৰূপৰ মূল্য যথেষ্ট বৃদ্ধি পাইছে সোণৰ স্পষ্ট মূল্য প্ৰায় 2% বৃদ্ধি পাইছে আৰু ৰূপৰ হাৰ 8%তকৈও অধিক বৃদ্ধি পাইছে কিন্তু ভাৰতীয় ভৱিষ্যত বজাৰত বিশ্বব্যাপী বৃদ্ধিয়ে সোণৰ মূল্যৰ ওপৰত কোনো প্ৰভাৱ পেলাব পৰা নাই মাল্টি কমোডিটি এক্সচেঞ্জত সোণৰ হাৰ আজি প্ৰাৰম্ভিক বাণিজ্যত 0.07% হ্ৰাস পাইছে মঙলবাৰে এম চি এক্সত 24 কেৰাট সোণৰ দাম পুৱা 9:10 প্ৰতি 10 গ্ৰামত 35 টকা হ্ৰাস হৈ 50,130 টকা হৈছে একে সময়তে মাল্টি কমোডিটি এক্সচেঞ্জত ৰূপৰ দাম আজি প্ৰতি কিলোগ্ৰামত 549 টকা বৃদ্ধি হৈ 61,460 টকা হৈছে মিছ কল দি সোণৰ দাম বিচাৰ কৰিব পাৰিব আপুনি ঘৰতে বহি সোণৰ দাম সহজে জানিবলৈ ডাইল কৰক 8955664433 নম্বৰত এটা মেছেজ আহিব আপোনালৈ আৰু শেহতীয়া হাৰবোৰ পৰীক্ষা কৰিব পাৰিব মেছেজটোত এবাৰ জনাইছো ভাৰতীয় বাণিজ্যৰ আন এক ভাল খবৰ ভাৰতত এপলে আৰম্ভ কৰিছে আইফোন 14ৰ নিৰ্মাণ কাৰ্য চেন্নাইৰ সমীপত অৱস্থিত ফক্সকনৰ প্লাণ্টত এপলে ভাৰতত আইফোন 14ৰ নিৰ্মাণ আৰম্ভ কৰিছে সকলো উৰা বাতৰি পিছ পেলাই কোপাৰটিনো ভিত্তিক টেক জায়েণ্টটোৱে যোৱা বছৰৰ তুলনাত বহু আগতেই এই বছৰৰ আইফোন মডেলটো একত্ৰিত কৰিবলৈ আৰম্ভ কৰিছে বাতৰি অনুসৰি 2025 চনৰ ভিতৰত এপলে নিজৰ সমগ্ৰ আইফোন প্ৰডাকশ্যন লাইনৰ 25% ভাৰতলৈ লৈ যাব বিচাৰিছে ভাৰতত আইফোন 14 নিৰ্মাণৰ কাম আগতেই আৰম্ভ কৰি এপলে লক্ষ্যত উপনীত হোৱাৰ বাবে যাত্ৰা আৰম্ভ কৰিছে খবৰ অনুসৰি স্থানীয়ভাৱে নিৰ্মিত আইফোন 14 মডেলসমূহ চেন্নাইৰ উপকণ্ঠ অঞ্চলত অৱস্থিত ফক্সকনৰ শ্ৰীপেৰুম্বুদৰ পৰা প্ৰেৰণ কৰা হ'ব পি টি আইৰ মতে এপলে ভাৰতত শেহতীয়া আইফোন মডেল নিৰ্মাণ আৰম্ভ কৰিবলৈ উৎসাহিত হৈছে কোম্পানীটোৱে এক আনুষ্ঠানিক বিবৃতিত উল্লেখ কৰিছে যে আমি ভাৰতত আইফোন 14 নিৰ্মাণ কৰিবলৈ পাই উৎফুল্লিত কোম্পানীটোৱে প্ৰশাসনক নতুন আইফোন 14ৰ লাইন আপ যুগান্তকাৰী নতুন প্ৰযুক্তি আৰু গুৰুত্বপূৰ্ণ সুৰক্ষা ক্ষমতাৰ প্ৰৱৰ্তন কৰিছে জৰেচোৱানে গুৰুত্বপূৰ্ণ খবৰ 1 অক্টোবৰৰ পৰা সকলো ব্যৱহাৰকাৰীৰ বাবে ডেবিট আৰু ক্ৰেডিট কাৰ্ডৰ বাবে অনলাইন লেনদেনৰ নিয়ম সলনি হৈছে সকলো ই পেমেণ্ট সুৰক্ষিত সুবিধাজনক দ্ৰুত আৰু সুলভ কৰাৰ প্ৰয়াসত ভাৰতীয় ৰিজাৰ্ভ বেংকে সকলো অপাৰেটিং বেংকক কাৰ্ডৰ সবিশেষৰ বাবে টোকেন তৈয়াৰ কৰিবলৈ নিৰ্দেশ দিছে সাধাৰণ ভাষাত ডেবিট আৰু ক্ৰেডিট কাৰ্ডৰ দ্বাৰা কৰা সকলো অনলাইন পেমেণ্ট পইণ্ট অফ চেল আৰু ইন এপ লেনদেনৰ ঠাইত বেংকে জাৰি কৰা টোকেন ব্যৱহাৰ কৰিব লাগিব টোকেনাইজেশ্যন হৈছে ডেবিট বা ক্ৰেডিট কাৰ্ডৰ সবিশেষৰ ঠাইত অপাৰেটিং বেংকে জাৰি কৰা টোকেন ব্যৱহাৰ কৰা অৰ্থাৎ এতিয়া অনলাইনত কিবা এটাৰ বাবে ধন দিওঁতে এজন ব্যৱহাৰকাৰীয়ে তেওঁৰ কাৰ্ডত খোদিত থকা 16টা সংখ্যাৰ তথ্য দিব নালাগে বেংকসমূহে লেনদেনৰ বাবে এক অসংবেদনশীল সমতুল্য টোকেন প্ৰদান কৰিব ইয়াৰ দ্বাৰা গ্ৰাহকৰ কাৰ্ডৰ তথ্য আৰু কোনো ব্যৱসায়ী
পেমেন্ট গেটওয়ে বা তৃতীয় পক্ষৰ প্লেটফৰ্মত উপলব্ধ নহব এই প্ৰক্ৰিয়াত কাৰ্ডত থকা নাম ম্যাদ উকলি যোৱাৰ তাৰিখ আৰু CVV কোড আদিও মাস্ক কৰা হব সকলো টোকেন ভিত্তিক লেনদেনক সুৰক্ষিত বুলি গণ্য কৰা হয় কাৰণ প্ৰকৃত বিৱৰণসমূহ ব্যৱসায়ী সত্তাসমূহৰ সৈতে ভাগ বতৰা কৰা নহব আৰু ইয়াক অপব্যৱহাৰ কৰিব নোৱাৰিব লেনদেন অনুসৰণ কৰিবলৈ সত্তাসমূহে কাৰ্ড নম্বৰৰ শেষৰ চাৰিটা অংক আৰু কাৰ্ড প্ৰদানকাৰীৰ নাম সংৰক্ষণ কৰিব পাৰে জনাইছো অসমৰ এক খবৰ মুখ্যমন্ত্ৰীৰ প্ৰতিষ্ঠানিক বৃক্ষৰোপণ প্ৰকল্পৰ অধীনত অব্যাহত আছে বৃক্ষৰোপণ কাৰ্যসূচী নলবাৰী জিলাৰ দৃশ্য এয়া কৃষি বিভাগৰ উদ্যোগত 40,000 গছপুলি ৰোপণ কাৰ্যসূচী অব্যাহত আছে তাৰে অংশ হিচাপে নলবাৰী জিলা কৃষি বিভাগৰ উদ্যোগত সামতা কৃষি চক্ৰৰ অন্তৰ্গত বিহামপুৰ দুৰ্গা মন্দিৰ প্ৰাংগণত CMIPP কাৰ্যসূচীৰ অধীনত গছপুলি ৰোপণ কৰা হয় জিলা কৃষি বিষয়া হবিবুল হক সহকাৰী কৃষি সঞ্চালক যোগেশ্বৰ ৰাজমেধি মহকুমা উদ্যান শস্য বিষয়া কুমুদ হালৈ জ্যেষ্ঠ কৃষি বিষয়া ৰমেন ডেকা আৰু পূজা কমিটিৰ লোকসকলৰ উপস্থিতিত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয় উল্লেখযোগ্য যে দীৰ্ঘ বছৰে নিষ্ঠা আৰু সততাৰে সেৱা আগবঢ়াই অহা নলবাৰী জিলা কৃষি বিষয়া হবিবুল হকৰ অৱসৰৰ দিনৰ উপলক্ষে এই বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল নলবাৰী জিলা উপায়ুক্ত গীতিমণি ফুকনেও জিলা কৃষি বিষয়া হবিবুল হকক গামোচা পিন্ধাই শুভেচ্ছা জনায় কৃষি বাতৰি আজিলৈ ইমানেই কৃষি আৰু ব্যৱসায় বাণিজ্য সম্পৰ্কীয় বিভিন্ন খবৰৰ আপডেটৰ বাবে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আছামিজ ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়াই বিদায় লৈছো ধন্যবাদ